নমস্কাৰ বন্ধুসকল, মই ঈশান, আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল বিটি এভাইচ ইউজাৰ, আৰু আপুনি চাই আছে মোৰ টেকনিকেল চেনেল, যি নেকি ইয়াত মই আপোনালোকক আপডেট দিওঁ টেক নিউজ আৰু নতুন নতুন কি কি বস্তু আহিছে বা কি ফোন আহিব লৈছে মাৰ্কেট। যি নেকি এতিয়া পাবজি বেন হ'ব বুলি নিউজ ওলাই আহিছে, আৰু সেই পাবজি বেনৰ ওপৰত মই আপোনালোকক কিছুমান কথা ক'ব খোজোঁ। যি নেকি পাবজি চাইনিজ এপ নহয়, পাবজি হৈছে কোৰিয়ানৰ এপ, আৰু যি নেকি চাইনা আৰু কোৰিয়াৰ লগ লাগি মেলি, তেওঁলোকৰ দুয়োটা দেশ লগ লাগি মেলি তেওঁলোকে টেনচন গেম যি নেকি পাবজি বনাইছিলে, আৰু লগতে পাবজি এতিয়া বেন হোৱাৰ চান্স বহুত কম। যদিও বেন হয়, সেইটো কেইদিনমানৰ পিছত হয়তো তাৰ পাবজি খুলি যোৱাৰ চান্স আছে। চ' আপোনালোকে পাবজি বেন হ'ব বুলি দুখ কৰি নাথাকিব। লগতে মই আপোনালোকক ক'ব খুজিছোঁ যে 49 আৰু চাইনিজ এপছ যি নেকি ক্লোন এপছো হ'ব পাৰে, কিছুমান ক্লোন এপছো হয়তো লিষ্টত আহিব পাৰে, যি নেকি এটা লিষ্ট ওলাই অহা নাই। লিষ্ট ওলাই আহিলে মই আপোনালোকক জানিব দিম, মানে লিষ্ট আপোনালোকক মই ডিছক্ৰিপশ্যনত দিম আন এটা ভিডিঅ'ত, যদি লিষ্ট সোনকালে ওলাই আহে। লগতে আপোনালোকে দুখ নকৰিব আৰু পাবজি বেন হোৱাৰ চান্স নাই। চ' পাবজি ইউজাৰ্ছসকল, আপোনালোকে পাবজি খেলি থাকক, আৰু যি নেকি এটা পাবজি মোবাইল, চৰি, পাবজি লাইটত এতিয়া নতুন আপডেট আহিছে, হয়তো 98 MB-ৰ। আপোনালোকে আপডেট কৰি লওক আৰু নতুন নতুন ফিচাৰ্ছ আপোনালোকে এটা এনজয় কৰক। ধন্যবাদ।